কাল মই এতিয়া উপস্থিত আছো নাগাজাংকা ইকো ক্যাম্পত এই ইকো ক্যাম্পটো প্রতিষ্ঠা করা দুবছর হয়েছে ইয়াত 2023 বর্ষত মই আকৌ পুনৰ আপোনালোকৰ বাবে এটা ব্লক লৈ আহিছো এয়া হল এটা সুন্দৰ ডিল বনাই থৈছে এয়া হল ফুগদৈ নৈ কাষতেই আছে ইয়া ইকো ক্যাম্প আহক এতিয়া মই ভিতৰৰ পৰিৱেশটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰি আছো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব বুলি মই আশা কৰিছো আহিছে উজ্জ্বল আমি এতিয়া টিকেট কাউণ্টাৰ টিকেট লৈ পিনে ভিতৰলৈ সোমাই যাম এটা ধুনীয়া ডিল বনাই থোৱা আছে এটা সুন্দৰ পৰিৱেশ আপোনালোকক ভিতৰলৈ গৈ মই দেখুৱাই আছো সম্পূৰ্ণভাৱে এইটো টকোপাতৰ বনাইছিলে এয়া চাওক নগা চাঙৰ ৰকম টকোপাতে বনাই থোৱা আছে সম্পূৰ্ণকৈ টকোপাতে ধুনীয়াকৈ বনাই থৈছে ইয়াত দুফালে দুখন বহিবৰ কাৰণে বেঞ্চ বনাই থোৱা আছে এই চাওক লাগিছে ইয়াত ৰেষ্ট কৰিব পাৰিব ন টিকেট কাউণ্টাৰ চাৰা বহিব পাৰিব অৰ্ডাৰ দিব পাৰিব ধুনীয়াকে নহয় জানো হয় হয় যি খায় নিজৰ কথা এতিয়া অৰ্ডাৰ দিয়া এখন চাই লোৱা ইয়াৰ পৰা কিমান ধুনীয়া লাগিছে নিচে চাই পিনে চাই পিনে দেখা সুন্দৰ দেখিছে এই ওপৰতো কিবা এটা বনাইছে হ'ব মানে ইয়াত আহি পিনে আপোনালোকে বহি আৰাম কৰিব পাৰিব ধুনীয়াকে চাওক এটা সুন্দৰ পৰিৱেশ আপোনালোকক মই দেখুৱাইছো এই ভিডিঅ'টোৰ জৰিয়তে ৰেষ্ট হাউচ আছে